গৰ্ভত ল'ৰা সন্তান থাকিলে 6 মাহত দেখা দিয়ে এই 5টা লক্ষণ। নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোকক মোৰ চেনেল অসমীয়াত ঘৰুৱা দিহা বাই চন্দ্ৰকলালৈ স্বাগতম জনালোঁ। বন্ধু বান্ধৱীসকল, আজি আমি এই প্ৰেগনেন্সি ভিডিঅ'টোত জানিম গৰ্ভত ল'ৰা সন্তান থাকিলে 6 মাহত দেখা দিয়া 5টা লক্ষণৰ বিষয়ে। বন্ধু বান্ধৱীসকল, কি হয় যেতিয়া এজনী মহিলা গৰ্ভৱতী হয় তেতিয়া মহিলাজনৰ উৎসুকতা থাকে যে তেওঁৰ গৰ্ভত থকা শিশু কি হয়, ল'ৰা হয়নে ছোৱালী হয়। লগতে তেওঁৰ পৰিয়ালৰো মানে পৰিয়ালৰ সদস্যৰো জনাৰ উৎসুকতা থাকে যে তেওঁ মানে গৰ্ভৱতী মহিলাৰ গৰ্ভত থকা শিশু কি হয়, ল'ৰা হয়নে ছোৱালী হয়। সেইকাৰণে পৰিয়ালৰ ঘৰৰ মানে মানুহবোৰে অনুমান লগাই থাকে যে গৰ্ভৱতী মহিলাৰ গৰ্ভত থকা শিশু ল'ৰা হয় বা কিছুমানে কয় ছোৱালী হয়, এইবোৰ অনুমান লগাই থাকে। বন্ধু বান্ধৱীসকল, আপোনালোকে জানে ভাৰতত লিংগ পৰীক্ষা কৰিব নোৱাৰি, ভাৰতত লিংগ পৰীক্ষা কৰাটো দণ্ডনীয় অপৰাধ হয়, আপোনালোকে কোনো ধৰণৰ মেডিকেল হেল্প ল'ব নোৱাৰে। কিন্তু এনেকুৱা কিছুমান লক্ষণ বা উপায় আছে যাৰ দ্বাৰা আপোনালোকে গম পাব পাৰে যে গৰ্ভৱতী মহিলাৰ গৰ্ভত থকা শিশু কি হয়, ল'ৰা হয়নে ছোৱালী হয়। আৰু এইখিনিতে বন্ধু বান্ধৱীসকল, মই আপোনালোকক কৈ দিওঁ, মোৰ চেনেলে কোনো লিংগ ভেদভাৱক ছাপোৰ্ট নকৰে। মই ভিডিঅ' বনোৱাৰ উদ্দেশ্য এইটোৱেই যে কিছুমান গৰ্ভৱতী মহিলাৰ যিটো জনাৰ উৎসুকতা, সেই উৎসুকতা কম কৰাৰ কাৰণে মই ভিডিঅ'টি বনাওঁ। আহক এতিয়া আমি জানো, এজনী গৰ্ভৱতী মহিলাৰ যদি গৰ্ভত ল'ৰা সন্তান থাকে তেন্তে 6 মাহত কি কি লক্ষণে দেখা দিয়ে তাৰে বিষয়ে। 1 নম্বৰতে নাভি লাইন চিধা থকা। গৰ্ভাৱস্থাত যদি এজনী গৰ্ভৱতী মহিলাৰ যিটো পেটৰ যিটো নাভি লাইন যিটো হয় চিধা থাকে তেন্তে মনা হয় যে গৰ্ভত থকা সন্তান এজন ল'ৰা হয় বুলি। দ্বিতীয়তে গৰ্ভাৱস্থাত যদি এজনী গৰ্ভৱতী মহিলাৰ যেতিয়া 6 মাহত ভৰি দিয়ে গৰ্ভৱতী মহিলাক যিটো শিশুৰ মূৰ তলফালে অনুভৱ হয় তেন্তেও মনা হয় যে গৰ্ভত থকা শিশু এজন ল'ৰা হয় বুলি। তৃতীয়তে গৰ্ভাৱস্থাৰ সময়ছোৱা যদি এজনী গৰ্ভৱতী মহিলা যিটো শিশুৰ মুভমেণ্ট সোঁহাতৰ ফালে যদি বেছি অনুভৱ হয় মানে পেটত যদি অনুভৱ হয় তেন্তেও মনা হয় যে গৰ্ভত থকা শিশু এজন ল'ৰা হয় বুলি। আৰু চতুৰ্থতে যদি গৰ্ভাৱস্থাৰ সময়ছোৱাত যদি এজনী গৰ্ভৱতী মহিলাক বেছিকৈ টেঙা বস্তু খাবলৈ মন যায় বা চটপটা বস্তু খাবলৈ মন যায় তেতিয়াও মনা হয় যে গৰ্ভত থকা সন্তান এজন ল'ৰা হয় বুলি বা এইটো এটা ল'ৰা হোৱাৰে লক্ষণ হয়। পঞ্চমতে গৰ্ভাৱস্থাৰ সময়ছোৱাত যদি এজনী গৰ্ভৱতী মহিলা বেছিকৈ শালমইনা হৈ গৈছে, চেহেৰা শুকান হৈ গৈ আছে তেন্তেও মনা হয় যে গৰ্ভত থকা সন্তান এজন ল'ৰা হয় বুলি। গতিকে বন্ধু বান্ধৱীসকল, এয়া আছিলে গৰ্ভত ল'ৰা সন্তান থাকিলে 6 মাহত দেখা দিয়া এই 5টা লক্ষণ। যদি আপোনালোকক এই ভিডিঅ'টি বা লক্ষণৰ বিষয়ে জানি আপোনালোকক ভাল লাগিছে তেন্তে মোৰ ভিডিঅ'টো লাইক কৰিব, লগতে মোৰ ভিডিঅ'বোৰ শ্বেয়াৰ কৰিব, লগতে মোক কমেণ্ট কৰি জনাব কেনেকুৱা লাগিল মোৰ ভিডিঅ'টি, বা আগলৈ কিবা প্ৰেগনেন্সি ৰিলেটেড জানিব বিচাৰিছে মোক কমেণ্ট কৰি জনাব, ঠিক আছে। লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু তাৰে ওচৰত থকা ন'টিফিকেশ্যন বেলখন প্ৰেছ কৰি দিব, কাৰণ আপোনালোকে যদি ন'টিফিকেশ্যন বেলখন প্ৰেছ কৰে তেন্তে মই আগলৈ এনেকুৱা প্ৰেগনেন্সি ৰিলেটেড ভিডিঅ' আনিলে আপোনালোকে প্ৰথমতে ন'টিফিকেশ্যন পাই যাব। ধন্যবাদ।